অসমৰ ৰাইজ এন এছ এত বন্দী অখিল গগৈ পুনৰ আদালতত হাজিৰ। দহ দিনৰ আৰক্ষী জিম্মাৰ আৰ্জি খাৰিজ আদালতৰ। পুনৰ চৈধ্য দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ অখিলক। নাগালিম প্ৰসংগত সৰব অখিল গগৈ। ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ অধীনত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত বন্দী অখিল গগৈৰ ন্যায়িক জিম্মাৰ ম্যাদ অন্ত পৰাত সোমবাৰে পুনৰ হাজিৰ কৰোৱা হয় ডিব্ৰুগড় আদালতত। আৰক্ষীয়ে অখিল গগৈক পুনৰ দহ দিনৰ জিম্মাত বিচাৰিছিল যদিও আদালতে নাকচ কৰে আৰক্ষীৰ আবেদন। কাৰাগাৰ কৰ্তৃপক্ষই অখিল গগৈ আত্মীয় শুভাকাংক্ষী তথা কৃষক মুক্তিৰ সদস্যক সাক্ষাতৰ অনুমতি নিদিয়া কাৰাগাৰ কৰ্তৃপক্ষই অখিল গগৈ উপযুক্ত সা সুবিধা প্ৰদান নকৰাৰ অভিযোগ তোলে কৃষক নেতাগৰাকীৰ অধিবক্তাই। আজি অখিল গগৈৰ হাজিৰ দিন আছিলে। বিশেষভাৱে অখিল গগৈক এন এছ এৰ আণ্ডাৰত যেতিয়া গ্ৰেপ্তাৰ কৰা হ'ল, গ্ৰেপ্তাৰ কৰাৰ পাছত তেখেতৰ আত্মীয়বৰ্গ অথবা তেখেতৰ সংগঠনৰ কোনো বিষয়ববীয়াসকলক লগ কৰাৰ সুবিধা দিয়া হোৱা নাই। এই বিষয়ে আমি মহামহিম আদালতত উত্থাপন কৰিছোঁ। খুব কম সময়ৰ ভিতৰতে অখিল গগৈ মুকলি আশাকৰ তললৈ ওলাই আহিব। পূৰ্বে বৃহৎ নদীবান্ধ নিৰ্মাণ সম্পূৰ্ণ কৰিবলৈ প্ৰতিবাদী কণ্ঠৰোধ কৰাৰ বাবেই ৰাষ্ট্ৰদ্ৰোহৰ অপৰাধত গ্ৰেপ্তাৰ কৰাৰ দাবী কৰিছিল অখিলে। সোমবাৰে আদালতৰ পৰাই নাগালিম প্ৰসংগত পুনৰ সৰব হৈ পৰে কৃষক নেতাগৰাকী। অসমৰ এক ইঞ্চি মাটিও নাগালিমক এৰি নিদিয়াৰ হুংকাৰ অখিল গগৈৰ। লগতে নাগালিম সন্দৰ্ভত কেন্দ্ৰই ৰাজ্য চৰকাৰলৈ প্ৰেৰণ কৰা পত্ৰ ৰাজহুৱা কৰাৰ দাবী। ইফালে নাগালিমক মাটি প্ৰদান কৰাৰ সন্দৰ্ভত বিশেষ বিধানসভা অধিৱেশন অনুষ্ঠিত কৰাৰো দাবী তোলে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মুখ্য উপদেষ্টাগৰাকীয়ে। আদালতৰ ভিতৰৰ পৰা এটা বিশেষ বাৰ্তা প্ৰেৰণ কৰিছে যে বৃহত্তৰ নাগালিমৰ কি স্থিতি ৰাজহুৱা কৰিছে, এই সম্পূৰ্ণ সকলো কথা অসমৰ ৰাইজক সদৰি কৰিবৰ কাৰণে অসম চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিছে। বৃহত্তৰ নাগালিমৰ বিষয়টোক লৈ অসম বিধানসভাৰ এখন বিশেষ অধিৱেশন অনুষ্ঠিত হ'ব লাগে। অসমৰ এক ইঞ্চিও মাটিও যাতে নাগালেণ্ডৰ হাতলৈ নাযায় তাৰ সুনিশ্চিত কৰাৰ দায়িত্ব সৰ্বানন্দ সোণোৱাল চৰকাৰে গ্ৰহণ কৰিব লাগে। প্ৰতিবাদী কণ্ঠ ৰোধ কৰিবলৈ চৰম স্বেচ্ছাচাৰিতাৰে চৰকাৰে ক্ষমতাৰ অপব্যৱহাৰেৰে অখিল গগৈক বন্দী কৰি আইনী মৰ্যাদাৰ পৰাও বঞ্চিত কৰাৰ অভিযোগ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ। পুনৰ চৈধ্য দিনৰ অন্তত অখিল গগৈক হাজিৰ কৰোৱা হ'ব আদালতত। সেইদিনা কৃষক নেতাগৰাকী জামিনত মুক্তি লাভ কৰিবলৈ সক্ষম হ'বনে, সেয়াহে হ'ব লক্ষণীয়। ডিব্ৰুগড়ৰ পৰা তমাছ বুঢ়াগোহাঁই, নিউজ 18, অসম নৰ্থ ইষ্ট।